আজি এই ডাউটনাট এপটো ডাউনলোড কৰক। ডাউটনাটে সামৰি ল'ব 6ৰ পৰা 12লৈকে আপোনাৰ সকলোবোৰ ক্লাছৰ মেথছ, ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিৰ ডাউটসমূহ। সমাধান পোৱা যাব তাকো অসমীয়াত। কেৱল মাত্ৰ আপোনাৰ প্ৰশ্নটোৰ এখন ফটো তোলক, সেইখন ক্ৰপ কৰক আৰু লগে লগে ভিডিঅ'ত সমাধান পাওক। এনেধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে ডাউটনাট অসমীয়া ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক। হেল্ল' এভৰিওৱান, আমাক ইয়াত কোৱেশ্যনটো দিয়া হৈছে হুইচ অফ দ্য ফলোয়িং নাম্বাৰছ আৰ নট পাৰফেক্ট কিউবছ 46656। ঠিক আছে, আমাক সুধিছে 46656 এটা পাৰফেক্ট কিউব হয়নে নহয়। আমি কি কৰিম, আমি প্ৰথমে 46656ৰ প্ৰাইম ফেক্টৰছ বিলাক ওলাম প্ৰাইম ফেক্টৰাইজেশ্যন মেথড দি। তাৰপিছত যদি প্ৰাইম ফেক্টৰছ বিলাক আমি সেম সেম প্রাইম ফ্যাক্টরস বিলাক তিনটা তিনটাকে গ্রুপ করিব পারো, তেতিয়া এটো এটা পারফেক্ট কিউব হবো। আৰু যদি আমি তিনটা তিনটাকে সেম প্রাইম ফ্যাক্টরস বিলাক গ্রুপ করুনতে কিবা ফ্যাক্টর বাছি যায়, তেতিয়া এটো এটা পারফেক্ট কিউব নহব। ঠিক আছে, সো আমি প্রথমে প্রাইম ফ্যাক্টরাইজেশন মেথড দি প্রাইম ফ্যাক্টরস বিলাক উলাই যাও। 46656 টু ডি ডিভাইড করলে কিমান আহিব, 23,328। আকৌ টু ডি ডিভাইড কৰিলে কিমান আহিব, 11,664। আকৌ আমি যদি টু ডি ডিভাইড কৰোঁ কিমান আহিব, 5,832। ঠিক আছে, আকৌ আমি যদি টু ডি ডিভাইড কৰোঁ কিমান আহিব, 2,916। আকৌ আমি যদি টু ডি ডিভাইড কৰোঁ কিমান আহিব, 1,458। ঠিক আছে, আকৌ আমি যদি টু ডি ডিভাইড কৰো কিমান আহিব, 729। এতিয়া আমি যদি থ্ৰী ডি ডিভাইড কৰো কিমান আহিব, 243। আকৌ থ্ৰী ডি ডিভাইড কৰিম কিমান আহিব, 81। আকৌ থ্ৰী ডি ডিভাইড কৰিম কিমান আহিব, 27। আকৌ থ্ৰী ডি ডিভাইড কৰিম কিমান আহিব, 9। আকৌ থ্ৰী ডি ডিভাইড কৰিম কিমান আহিব, 3। আকৌ আমি থ্ৰী ডি ডিভাইড কৰিলে আমি 1 পাই যাম। ঠিক আছে, আমি ফাইনেলি কি পালো, আমি পালো 46656 ইজ ইকুয়াল টু 2×2×2×2×2×2 6 বাৰ 2 আহিছে, আৰু 3×3×3×3×3×3 6 বাৰ 3 আহিছে। এতিয়া চোৱা, আমি প্ৰাইম ফেক্টৰছবিলাক চেম চেম প্ৰাইম ফেক্টৰছবিলাক তিনিটা তিনিটাকে গ্ৰুপ কৰিব পাৰোঁনে নোৱাৰোঁ আমি চাওঁ। এই তিনিটা সেম প্ৰাইম ফেক্টৰ 2 হয়, তিনিটাকে আমি গ্ৰুপ কৰি দিলোঁ, ইহঁত তিনিটাকো আমি গ্ৰুপ কৰিব পাৰিলোঁ, ইয়াত 3 তিনিটাকে আমি গ্ৰুপ কৰিব পাৰিলোঁ, ইহঁত তিনিটাকো আমি গ্ৰুপ কৰিব পাৰিলোঁ। এতিয়া আমি তিনিটা তিনিটাকে গ্ৰুপ কৰোঁতে এটাও 2 ফেক্টৰ বাছি যোৱা নাই, মানে 46656 এটা পাৰফেক্ট কিউব হয়। ঠিক আছে, সেইটোৱে লিখিম আমি, সিন্স অন গ্ৰুপিং ইনটু ট্ৰিপলছ মানে তিনিটা তিনিটাকে, নো ফেক্টৰ ইজ লেফ্ট অভাৰ, দেৰফৰ 46656 ইজ আ পাৰফেক্ট কিউব। 46656 এটা পাৰফেক্ট কিউব হয়। থেংক ইউ।